মেঘালয় সীমান্তত এইবাৰ উত্তেজনা দেখিবলৈ পোৱা গৈছে, কিয়নো মেঘালয় চৰকাৰে এইবাৰ অসম সীমান্তত উৰাইছে ড্ৰোন আৰু অনুমতি অবিহনে ড্ৰোন উৰুৱাক লৈ সম্প্ৰতি উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে। খানাপাৰাৰ সমীপত অসম মেঘালয় সীমান্তত উত্তেজনা। খানাপাৰাৰ অসম মেঘালয় সীমান্তত মেঘালয় চৰকাৰে উৰুৱালে ড্ৰোন। কইনাধৰাৰ ৰাজীৱ গান্ধী পথৰ উদয়ন নগৰত ড্ৰোন উৰালে মেঘালয় প্ৰশাসনে। মেঘালয় আৰক্ষী প্ৰশাসনৰ উপস্থিতিত ড্ৰোন উৰোৱা কাৰ্যক এতিয়া সহজভাৱে ল'ব পৰা নাই স্থানীয় লোক ইতিমধ্যে আতংকিত হৈ পৰিছে। ড্ৰোন উৰণৰ পাছতে আতংকিত হৈ পৰিছে স্থানীয় লোক আৰু তাৰ পাছতে খবৰ দিয়া হ'ল অসম আৰক্ষীক। অসম আৰক্ষীৰ অনুমতি অবিহনে ড্ৰোন উৰোৱাক লৈ ক্ষুব্ধ হৈ পৰিছে স্থানীয় লোকসকল। এই ডাঙৰ খবৰটো জনাইছোঁ টাইম ইটৰ দৰ্শকসকলক, কিয়নো খানাপাৰাৰ অসম মেঘালয় সীমান্তত এতিয়া উত্তেজনাই বিৰাজ কৰিছে। শেহতীয়াকৈ সীমা বিবাদ সন্দৰ্ভত বিভিন্ন ধৰণৰ কথা বতৰা চলি থকা পৰিলক্ষিত হৈছে। তাৰ মাজতে কালিৰ দিনটোত মেঘালয়ৰ মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠকত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী মিলিত হৈছিল, কিন্তু তাৰ পাছতো আজিৰ দিনটোত খানাপাৰাৰ সমীপত থকা অসম মেঘালয় সীমান্তত মেঘালয় প্ৰশাসনে ড্ৰোন উৰোৱা কাৰ্যক এতিয়া সহজভাৱে অসম সীমান্তবাসীয়ে ল'ব পৰা নাই, কিয়নো আতংকিত হৈ পৰিছে অসমবাসী আৰু সীমান্তত ড্ৰোন উৰোৱা কাৰ্যক এতিয়া সহজভাৱে ল'ব পৰা নাই। আৰু এই মুহূৰ্তত অধিক তথ্যৰ বাবে আমি পোনপটীয়া সম্প্ৰচাৰত সংযোগ স্থাপন কৰিছোঁ। ঘটনাস্থলীত উপস্থিত আছে আমাৰ সাংবাদিক অভিজিৎ। অভিজিৎ আচাৰ্য, মই আপোনাৰ কাষলৈ গৈছোঁ, শেহতীয়া কি পৰিস্থিতি অভিজিৎ? হয় স্যার, দেখা গৈছে যে যোৱাকালিৰ দিনটোত অসমৰ মুখ্যমন্ত্ৰী আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰীয়ে এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিলে খানাপাৰা ষ্টাফ কলেজত। আৰু ইয়াৰ পাছতে ৰাজ্যৰ দুয়োগৰাকী মুখ্যমন্ত্ৰীয়ে এক সংবাদ মেল অনুষ্ঠিত কৰিছিলে আৰু দেখা গৈছিল যে কেইবাটাও বিবাদমান এলেকাক লৈ তেওঁলোকে নিজে স্পষ্টীকৰণ দিছিলে। মেঘালয়ৰ মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টীকৰণ দিছিলে আৰু কেইবাটাও স্থানত জৰীপ চলোৱা হ'ব বুলি ইতিমধ্যে কৈছিলে। আৰু দেখা গৈছিল যে আজি 9 বজাত বা 10 বজাতে এই স্থানত আমি য'ত উপস্থিত আছোঁ এয়া হৈছে আপোনাৰ মেঘালয়লৈ যোৱা এটা পথ। আৰু এই পথৰ পৰা প্ৰায় 2 কিলোমিটাৰ নিলগতে মেঘালয় যি পিলিংকাটা যি আৰক্ষী থানা আছে, গতিকে মেঘালয় পিলিংকাটা থানাৰ আৰক্ষীসকল আহি অসম মেঘালয় সীমান্তৰ কইনাধৰা যি ৰাজীৱ গান্ধী পথৰ উদয়নগৰত আজি মেঘালয় প্ৰশাসনৰ উপস্থিতিত তেওঁলোকে ড্ৰোন চলাইছিল। আৰু তেওঁলোকে ড্ৰোন চলোৱাক দেখি আচলতে অসমৰ যিসকল স্থানীয় লোকে তেওঁলোকে আতংকিত হৈ পৰিছে। তেওঁলোকে সমগ্ৰ ঘটনাটোক লৈ তেওঁলোকে প্ৰতিবাদ কৰিছে আৰু বিশেষকৈ ক'ব লাগিব যোৱাকালি দিনটোত দুয়োটা ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে যি সময়ত তেওঁলোকে প্ৰতিক্ৰিয়া দিছিলে, একত্ৰিতভাৱে যৌথভাৱে তেওঁলোকে সংবাদমেলৰ আয়োজন কৰিছিল আৰু ইয়াৰ পাছতেই আজিৰ দিনটোত দেখা গৈছে যে মেঘালয় প্ৰশাসনে ড্ৰোন উৰোৱা কাৰ্যটো কিন্তু তেওঁলোকে কোনো ধৰণে সহজভাৱে ল'ব পৰা নাই। বিশেষকৈ অসম আৰক্ষীক খবৰ নিদিয়াকৈ মেঘালয় প্ৰশাসনে কেনেধৰণে এই স্থানত আহি তেওঁলোকে ড্ৰোন উৰাইছে, আচলতে ভূমিৰ যি বিবাদমান এলেকা তেওঁলোকে পৰ্যালোচনা কৰিছে, আহি পেলাই উপস্থিত হৈছে, এই বিষয়টো অসমৰ স্থানীয় লোকসকলে কিন্তু সহজভাৱে ল'ব পৰা নাই। মই দৃশ্য কেইটামান দেখুৱাই ল'ব খুজিছোঁ। এয়া হৈছে কইনাধৰা যি ৰাজীৱ গান্ধী পথৰ উদয়নগৰ, সেই উদয়নগৰ বৰ্তমান স্থানীয় লোকসকল উপস্থিত আছে আৰু স্থানীয় লোকসকলে উপস্থিত হৈ এই স্থানত তেওঁলোকে প্ৰতিবাদ কৰিছে, পুৱাৰে পৰা প্ৰতিবাদ কৰিছে। গতিকে তেওঁলোকৰ পৰা ভাষ্য পোনে পোনে ল'বলৈ চেষ্টা কৰিম। আৰক্ষীৰ এটা বৃহৎ দল আহি উপস্থিত হৈছিলে য'ত নেকি অসম আৰক্ষীৰ কোনো লোক উপস্থিত নাছিলে, বশিষ্ঠ থানাৰ কোনো ধৰণৰ আৰক্ষী লোকসকল উপস্থিত নাছিল। পৰৱৰ্তী সময়ত স্থানীয় লোকে বশিষ্ঠ থানাৰ আৰক্ষীৰ লোকসকলক খবৰ দিয়াৰ পাছতেই বশিষ্ঠ থানাৰ আৰক্ষীসকল আহি উপস্থিত হৈছিলে য'ত নেকি এক উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হৈছিলে। মই পোনে পোনে স্থানীয় লোকসকল আছে, মই তেওঁলোকৰ পৰা মই ভাষ্য কিছু ল'বলৈ চেষ্টা কৰিম। মই দাদা আপোনাৰ কাষলৈ আহিছোঁ, যদি কিছু সম্ভৱ হয় ঘটনাটো কি হৈছিলে ক'ব নেকি যদি সম্ভৱ হয়? আচলতে ঘটনাটো কি, আমি 11:30-12 বজাত আমাৰ স্থানীয় লোকে আমি গম পালোঁ যে মেঘালয়ৰ দুজন পুলিচৰ লগত তাৰমানে দুজন ছাৰ্ভেয়াৰ আহিছে, আহি পেলাই আমাৰ কইনাধৰা উদয়নগৰ ৰাজীৱ গান্ধী পথত এটা ডিমাৰ্কেশ্যন এটা চিম্বল এটা মানে বনাই আছে। তেতিয়া আমাৰ ৰাইজৰ অলপ সন্দেহ হ'ল, আচলতে কিহৰ চিম্বল, কি কথা বতৰা। আমি সোধাত যি প্ৰশাসনৰ যি দুজন পুলিচৰ বিষয়া আছিলে, আমি তেওঁলোকক সোধাত যে এইটো ড্ৰোনেৰে কিবা তাৰমানে এটা মাৰ্কিং কৰি আছে, গতিকে এইটো আমি তেতিয়া অলপ মানে সন্দেহ হৈ গ'ল যে আপোনালোকে কৰি আছে ঠিক আছে, কিন্তু অসমৰ প্ৰশাসনৰ মানুহত অসমৰ বশিষ্ঠ থানাৰটো আৰক্ষী থাকিব লাগিছিলে, আপোনালোকে যেনেকৈ আহিছে তেতিয়া তেওঁলোকে তাৰমানে নিমাত হ'ল। আৰু তাৰপিছতে আমাৰ সন্দেহ উপজাত আমি তাৰমানে বশিষ্ঠ আৰক্ষী চকীত খবৰ দিলোঁ আৰু বশিষ্ঠ আৰক্ষী চকীৰ অচি মহোদয় আহিলে, আহি পেলাই তেওঁলোকক সুধিলে। সোধাৰ পিছত এইটো চেণ্ট্ৰেল টীমে তাৰমানে এইটো ছাৰ্ভে কৰি থকা বুলি কয়। আৰু তেতিয়া তাৰমানে বশিষ্ঠ আৰক্ষী যেতিয়া ক'লে যে তোমালোকে একপক্ষীয়ভাৱে কিয় কৰিছা, যে আমাক কিয় খবৰটো দিয়া নাই, তাৰপিছত তেওঁলোকক কামটো বন্ধ কৰিব দিলে। বন্ধ কৰাৰ পিছত তেওঁলোক মানে গ'ল। এতিয়া আমাৰ ৰাইজৰ এটা প্ৰশ্ন আহিছে, যোৱাকালি অসম আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰী মহোদয়ৰ
এই সম্পর্কত অসম আর মেঘালয়ের সীমা সম্পর্কত একটা ডর হাই লেভেল একটা ডিসকাশন হয়েছে। গতি কোনো মডেলিটি একটা প্রস্তুত নকরাক চব্বিশ ঘন্টা নোহতেই তেনেকে মেঘালয়েরপরা আহি পেলায় তারমানে ইয়াত যেটা কইনাধরা রাজীব গান্ধী পথত খানাপাড়ার কইনাধরা রাজীব গান্ধী পথত একটা তারমানে মানে ডিমার্কেশন করার কারণে বা যি নহক একটা মার্কিং করার কারণে আহিছে। সেইটোত আমার এই অঞ্চলের রাইজ আমি সীমামূরিয়া রাইজ ভীতিগ্রস্ত হলো। আসলতে আমি এই সেগতে আপনার জড়িয়ে এই চ্যানেলের জড়িয়ে আমি অসম সরকারক একটা অনুরোধ করব বিচার যে আমার ইয়াত একটা তারমানে প্রস্তাবিত রানী টু কইনাধরা রাস্তা এটা তারমানে একটা প্রস্তাব লওয়া হয়েছিল আর আমার এইবিলাক মেজারমেন্ট একটা করা হয়েছিল। আজিরপর চারি পাঁচ বছর আগতে আমি কইনাধরা উন্নয়ন সমিতিরপর এখন নকশা আঁকি পেলায় যে অসম আর মেঘালয়ের এই কইনাধরা অঞ্চলের খানাপাড়া অঞ্চলের সীমা সমস্যা সমাধান করার কারণে আমি কমিশনার লেভেলত আমি এখন চিঠি দিছিল, তার আমি নকশা পর্যন্ত আঁকি দিছিল। রানী টু কইনাধরা রাস্তাটো কাটি নিদি পেলায় যদি আমার তারমানে এই কইনাধরার আমার মানে এই পাথর কুয়ারির কাষেরে নি পেলায় যদি স্বদেশ নগরত লগাই দিয়ে তেতিয়ালে অসমৰ আমার এই খানাপাড়া কইনাধরা অঞ্চলের এই যে সীমা সমস্যা এটা স্থায়ী সমাধান হব আর তেতিয়া আমি এই অঞ্চলের রাইজে শান্তিমতে বসবাস করব পারিম। গতি মই অসম সরকারক এই সবতে অনুরোধ জানাইছো আপনার জড়িয়ে যে এই একটা মানে যে বিষয় এই বিষয়টা তারমানে গুরুত্ব সহকারে লব লাগে আর তেখেতকালে সোনকালে তারমানে এই আমার অসম মেঘালয়ের কইনাধরা অঞ্চলের এই সমস্যাখিনি সমাধান করব লাগে, অসমের গোটেইখিনি সমস্যা সমাধান করব লাগে। তার ভিতর আমি তারমানে আমার এই কইনাধরা অঞ্চলের যে মেঘালয়ের সীমা বিবাদ এই সীমা বিবাদটা সোনকালে নোহা করার কারণে অনুরোধ জানাইছো। লগতে কিছুদিন পিছতে আমার যেহেতু অসম রাজ্যিক এই অতিশালাত খানাপাড়াত তারমানে আমার আমার গভর্নর মহোদয় তারমানে রাজ্যপাল মহোদয় ইয়াত থাকিব। গতি আমি তার আগতে এই অঞ্চলটার কিছু তারমানে মানে সুরক্ষার ব্যবস্থা করার কারণে অসম সরকারক আমি এই সেগতে অনুরোধ জানাইছো, ধন্যবাদ। প্রথম পর্যায়ে যেটা মেঘালয় আর অসমের বৈঠক হয়েছিল সেই প্রথমলানি আলোচনাত প্রায় বারোটামান বিবাদমান চিনাক্ত করা হয়েছে স্থানীয় অঞ্চল। গতি দেখা গেছে ইয়ার পাশে যাকালির দিন বৈঠক হয়েছিল একটা দীর্ঘদিনের একটা সমস্যা আপনাদের সমস্যা, গতি সরকারের প্রশাসনলে আর কি আহ্বান জানাবো এই বিষয়টা এই যে পথটো এই পথটুক যেহেতু আজি মেঘালয় প্রশাসন আহিছিল কালিও হয়তো আহিব বা এই বিষয়টুক লো আসলে আপনাদের সরকারক কেন ধরনের দৃষ্টিগোচর করবে প্রশাসনক কেন দৃষ্টিগোচর করবো? আসলতে আসলতে আমার আমার ইয়াত বয়োজ্যেষ্ঠ মানুষবিলাক আছে, চল্লিশ পঞ্চাশ বছর ধরে ইয়াত বসবাস করা মানুষবিলাক আছে। আমি সেই তাহানির যুগেরপরে তারমানে অসমের লগত আছো আর ভবিষ্যতে আমি অসমের লগত থাকিম আর আমি কোনোমতে তারমানে মেঘালয়ের লগত আমি অন্তর্ভুক্ত নহোঁ। কিছুমান ঠাইত হয়তো মেঘালয়ের লগত কোনোবা যাব খুঁজেছে, আমার এই অঞ্চলের রাইজ আমি কোনোমতে মেঘালয়ের ওচৰত নাযাওঁ। আমি অসম অসমের লগতে আমি চিরদিনলৈ ইয়াত থাকি বা আমার সতি সন্ততিও অসমতে আমি থাকিম। গতি আমি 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 অসম সরকারক আপনার জড়িয়ে এটা অনুরোধে করব খোঁজো যে তারমানে অতি শীঘ্রে এই রাস্তাটো যদি আমার রানী টু কইনাধরা যে প্রস্তাবিত রাস্তা এইটো যদি তারমানে আলটিমেটলি আমার এইখানে আমার মানে পাটরগুচি তিনিআলিরপর নি পেলায় যদি স্বদেশ নগরত যদি খানাপাড়া স্বদেশ নগরত লগাই দিয়ে তেতিয়ালে আমার সীমা সমস্যাটার তারমানে স্থায়ী সমাধান এটা হব বলে আমি তারমানে আটাই আশা করো, ধন্যবাদ। আপনি কব খুঁজছে কক কক তারমানে বেলেগ আমি নিবিচারো, মই অসম সরকারক এটাই অনুরোধ আমার এই কইনাধরা মেঘালয়ের লগত অসমৰ যিটো এটা সীমা বিবাদ সদায় মানে আহি থাকিব, এটো আজি আহিব কালি আহিব এনেকে আমি এইটো নিবিচারো। আজি আজি আমি ত্রিশ চল্লিশ বছৰৰ পৰা ইয়াতে আছো, গতিকে সরকারক এটা অনুরোধ করছো আমার ইয়ার একটা স্থায়ী সমাধান সীমার একটা স্থায়ী সমাধান আমাক দিয়ে যাতে আমি যাতে শান্তিত থাকিব পাৰো, আমার মানুষখিনিয়ে যাতে হাৰাশাস্তি নাপায় আমি এটা স্থায়ী সমাধান বিচারিছো। এইখানে কৈছো বহুতে কৈছে আপোনালোকে যে আমি অসমৰ লগতে থাকিব খুজু যেহেতু জরিপ চলোৱা হব আর এটা এটা দুইটা রাজ্যর রাজ্য সরকারের নির্দেশতে জরিপ চলোৱা হব, গতিকে ইয়ার পূর্বে আপোনালোকে বর্তমান কৈছে যে আমি অসমৰ লগতে থাকিব খুজু এই বিষয়টো কেনেকে আগবঢ়াইল? আমি আমি অসমতে হয় অসমতে আজি যেতিয়া পৰা ইয়াতে আছো বহবা কৰিছো তেতিয়া অসমতে আছো, অসমৰ মাটিত আছো, অসমৰ পানী পাইছো, অসমৰ রাস্তা পাইছো, লাইন আমি যিমানখিনি সমস্ত আমার লাগে গোটেইখিনি আমি অসম সরকারের পৰা পাইছো, গতিকে আমি অসমীয়া হয় আমি মেঘালয় যাব নিবিচারো, আমি অসমতে থাকিম এ আমার কথা। আন এগৰাকী জ্যেষ্ঠ নাগরিক আছে, মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা কক কি কব। এতিয়া কথাখিনি আমার বহুতে কৈছে কথাখিনি এনে ধৰণৰ যে আমি মেঘালয় থাকিব খুজো বা কিবা খুজো এইবিলাক কথা আমার নহয়, আমি যেহেতু আমি অসমৰে মানুহ আর আমার ইয়াত অসমীয়া মানুষ হিসেবে আমি বহু বছর পর ইয়াত বসবাস করে আছো আর আমার ইয়াত মাটি আছে এই অঞ্চলটোত একশো নেপতা আছে, মেহেদি মাটি আছে আর সরকারি মাটি আছে, গতি আমার বহুতরে আমার অন্তত মোর নিজের আমার সেভেন নাইনটিন সেভেন্টি এইটরপর আমি ইয়াত বসবাস করছো,
এই মাটিৰ খাজনা বা মিউনিচিপালিটি টেক্স চিটি বোৰ্ডৰ টেক্স গোটেই আমাৰ এই লিখিত প্ৰমাণ আমাৰ অসম চৰকাৰৰ হৈ আছে। গতিকে আমি মানে মেঘালয় থাকিব খোজা নোখোজা আমাৰ ইয়াত প্ৰশ্ন নাই। গতিকে যিহেতুকে ৰাণীৰ পৰা কন্যা ধৰা অসম মেঘালয় সীমান্ত দিয়াটি ৰাস্তা এটা হৈ আছিলে, এই ৰাস্তাটো যদি আমাৰ অসম চৰকাৰে এতিয়া যিখিনি জেগাৰ পৰা আধৰুৱা হৈ আছে এই ৰাস্তাটো যদি সিমান মূৰীয়া ৰাস্তা কৰি উলিয়াই দি মানে স্বদেশ নগৰ হৈ লগাই দিয়ে খানাপাৰা, আৰু এইখিনি কৰিলে আমাৰ নিশ্চয় সমস্যাটো সমাধান হয়। আৰু এইখিনিকে আপোনালোকৰ চেনেলৰ জৰিয়তে আমি অসম চৰকাৰৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি অনুৰোধ কৰিছোঁ যাতে আমাৰ এই সীমামূৰীয়া ৰাস্তাটো উলিয়াই যাতে অসম আৰু মেঘালয়ৰ ভৱিষ্যতটো এটা সীমা নিৰ্ধাৰণ হোৱাত সহায় কৰে, এইখিনি আমাৰ ক'বলগীয়া আৰু এইখিনি আমি মুখ্যমন্ত্ৰীৰ ওচৰত অনুৰোধ কৰিছোঁ। ধন্যবাদ জনাইছোঁ। আৰু এয়া হৈছে অসম মেঘালয় সীমান্তৰ কন্যা ধৰাৰ উদয়নগৰ। আৰু প্ৰথমতে দৃশ্য দেখুৱাই ল'ব খুজিছোঁ, এয়া হৈছে কন্যা ধৰাৰ যি চলচল, এয়া কিছুদিন কেইদিনমান পূৰ্বে কেইদিনমান পাছৰে পৰা হয়তো এই স্থানতে ৰাজ্যপাল থাকিব। আৰু ইয়াৰ পূৰ্বে দেখা গৈছে যে এই স্থানতে বৰ্তমান এটা ভূমিক লৈ আচলতে বিবাদ হৈছে, আৰু মেঘালয়ৰ পিলিংকাটা আৰক্ষী থানাৰ লোকসকল উপস্থিত হোৱাৰ লগে লগে তেওঁলোকে ক্ষোভিত হৈ পৰিছে। আৰু আমি স্থানীয় লোকৰ যি ভাষ্য, সেই স্থানীয় লোকৰ আমি ভাষ্য কিছু ল'বলৈ চেষ্টা কৰিছোঁ, যিহেতু তেওঁলোকে কৈছে যে দীৰ্ঘদিনীয়া যিহেতু এটা সমস্যা আৰু অসম চৰকাৰ আৰু মেঘালয় প্ৰশাসনৰ মাজত যি যোৱাকালি দিনটো দুয়োগৰাকী ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে যেনেধৰণে গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছিল, আৰু ইয়াৰ পাছতে সীমা যি সমস্যাটো, অসম মেঘালয় সীমান্তৰ যি সীমা সমস্যা, ইয়াত তেওঁলোকে স্থায়ী সমাধান আচলতে বিচাৰিছে। আৰু স্থায়ী সমাধান বিচৰাৰ বাবে ৰাজ্য চৰকাৰলৈ তেওঁলোকে অনুৰোধ জনাইছে যে অনতিপলমে যাতে এই যি সমস্যাটো, সীমা সমস্যাটো যাতে সমাধান কৰা হয় আৰু স্থানীয় লোকক যাতে সকাহ প্ৰদান কৰা হয়। গতিকে যদি কিছু সম্ভৱ হয় আমি আন এগৰাকী স্থানীয় নাগৰিকৰ কাষলৈ মই যাবলৈ চেষ্টা কৰিম, তেওঁৰ পৰা মই প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। পুৱাৰ ভাগত স্থানীয় লোকসকল পিলিংকাটা থানা আৰক্ষী অহাৰ পাছতে আপোনালোকে ইয়াতে প্ৰতিবাদ কৰিছে, গতিকে কি ক'ব বিষয়টোক লৈ কি ক'ব? এতিয়া পিলিংকাটা বুলি এইটো কথা নাই, মই যেতিয়াৰ পৰা মই ইয়াত মোটামুটি 40 বছৰ হ'ল, 40 বছৰ এগুট মই ইয়াৰ পৰা ইয়াত বসবাস কৰি আছোঁ। 40 বছৰ আগত এতিয়া ইয়াত মেঘালয় আৰু অসমৰ সীমা সমস্যা কোনো ইয়াত নাই, কিন্তু মেঘালয়ৰ সীমা ক'ত আছে এতিয়াও যদি মোৰ লগত যায় জে চি পি আনক মই খান্দি দেখুৱাম। মেঘালয়ৰ এতিয়াও তিনিকোণীয়া ত্ৰিভুজ আকাৰৰ শিল পৰি আছে, ড্ৰিমলেণ্ডৰ পৰা চিধা যায় পুটু ফাংচৰ তাতে পাব আৰু অলপ আগত পাব, তাতে পাব, মই দেখাই দিম সেই শিল তেওঁলোকে মেঘালয় সীমা সমস্যা ধান কৰক। এতিয়া ইয়াক বিচাৰিলে কেনেকৈ পাব? আহক কোন মেঘালয় হে চাওঁ নহয়, মই কোন হয়, মই আজি 40 বছৰ হ'ল ইয়াত থকা, হুইচ মেঘালয় এৰিয়া মই চাম নহয়। আৰু এয়া স্থানীয় লোকে তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছে। আৰু মেঘালয়ৰ অসম মেঘালয় সীমান্তৰ কন্যা ধৰাৰ পৰা আমি কিছু দৃশ্য দেখুৱাইছোঁ। আৰু যিহেতু পুৱাৰে ভাগতে যি পিলিংকাটা আৰক্ষী থানাৰ লোকসকল আহি উপস্থিত হৈছিলে, স্থানীয় আৰক্ষী লোকসকলক কোনো ধৰণৰ তেওঁলোকে দিয়া নাছিলে, তেওঁলোকে খবৰ দিয়া নাছিলে, যাৰ পৰিপ্ৰেক্ষিতত স্থানীয় লোকে তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছে। আৰু সীমা সমস্যাটো, দীৰ্ঘদিনীয়া যি সীমা সমস্যা, এই সীমা সমস্যাটো তেওঁলোকে স্থায়ী সমাধান বিচাৰিছে স্থানীয় লোকে। ঋতু ধন্যবাদ জ্ঞাপন কৰিছোঁ, আছিল অভিজিৎ আচাৰ্য। আৰু অভিজিৎ আচাৰ্যৰ শেহতীয়া বিস্তৃত প্ৰতিটো খবৰ দিয়াৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। খানাপাৰাৰ অসম মেঘালয় সীমান্তত উত্তেজনা অব্যাহত আছে। ৰাজীৱ গান্ধী পথৰ উদয়ন নগৰত ড্ৰোন উৰুৱালে মেঘালয় চৰকাৰে, আৰু মেঘালয় চৰকাৰে ড্ৰোন উৰুৱাৰ পাছতেই সম্প্ৰতি উত্তেজনাই বিৰাজ কৰিছে খানাপাৰাৰ সমীপৰ অসম মেঘালয় সীমান্তত।